Hello guys, welcome back to my YouTube channel. Today, Goy Asu. Good morning. Good morning. Good morning from Guwahati. Our last video is still. Our manakor para bye bye. Still last video is encore. Still manakor aro. Aro ita video start kore so Guwahati para aro. Apna logo. Today, dekha bolle Goy Asu mane ki dekha bolle Goy Asu. Mood bike khan aze lagibo Goy Asu suna aro. Bhoot budget low hai still. Kintu tothabio bike khan thik kori boy lagibo aze. Aro mane ki hol apna le title aro thumbnail sahi na compare si sake bike khan. বহুত দিন ধৰি এটা শব্দ হৈ আছিল মানে সেনৰ যেটো সেন্স পকেটটো মোৰ ততলি বৰবাদ হৈছিল যেটো 11000 12000 মান চলাই ললো বাইকখন চাই কেনে আজি ভাবিছোঁ লৈ যাওঁ ৰাতিপুৱাই পুৱাই বাইকখন লৈ যাই কেনে কিমান কি সেন্স কৰোঁ আপোনালোক গোটেইখিনি দেখাম ডাইৰেক্ট আপোনালোক লগ পাই আছোঁ মটৰ ব্লগত ৱেলকাম টু মটৰ ব্লগ গাইজ আৰু ইফালে দেখা পাইছে আপোনালোকে সন্মুখৰ ফালে লক্ষী মন্দিৰ টাইম হৈছে বৰ্তমান 8:14 আৰু মই গৈ আছোঁ বৰ্তমান উন্নতি বাজার সার্ভিসিং সেন্টার কিয়নো মূল বাইকখানের আপনার টাইটেলের থামনেল চাইনে গম পাইছে অবস্থা আজ পুরা বেয়া হব কিনে গই আছে সব খোলা হব একদম বাইকখানের খুলি কিনে গোটেখিনি চেক করা হব মানে কি হল বহুত দিন সার্ভিসিং দেওয়া নাছিল সেখানে আজি আবার ফুল সার্ভিসিং এটা বাইকখানের হব আর কি প্রাইস যায় গোটেখিনি আপনার কম আর ইফালে আই পাই গেল আমি বেলতলা অলমোস্ট পালো বেলতলা আই পালো আর কবাত চাহ টা খাই লোব লাগবে একু খাই না হানা জাস্ট মুখখন ধুইছো ডাইরেক্ট আই গেছো সার্ভিসিং আর যদি দেরি গিয়া তেতিয়ালে তো দেরি হয়ে যাব তো এখানে 8:30 বজাতে আহি গেছো যে সিহঁতে 10:30 বজাত বাইক ওলাই দিম বুলি কৈ দিছে ধুনীয়াকে সো মই ভাবিছোঁ 2 ঘণ্টা তো সার্ভিসিংত নালাগে কিন্তু কিয় বা সিহঁতে ক'লে 2 ঘণ্টা লাগিব বুলি আই ডোন্ট নো মেন ফেলে এটা সোমাই কিনে সেটা ফেটা পৰা হৈ ওলাই যাব লাগিব এ মেন আগলা পাগলা মই মতুলৰ মোবিল বিচাৰি কি অৱস্থা হৈ গৈছিল মতুলৰ মোবিল নাপালোৱে চ' সেইবিলাক আৰু মই টেনশ্যন লৈ নাথাকোঁ আৰু ডাইৰেক্ট তাত যাম বাজাজৰ মোবিল আছে বাজাজৰ মোবিলে ভৰাম নেক্সট টাইম মতুলৰ মোবিল ভৰাবলৈ চেষ্টা কৰিম আৰু গুৱাহাটীত মতুলৰ মোবিলৰ ইমান ক্ৰাইচিছ চলি আছে কিয় আই ডোন্ট নো হুৱাই মেন ইমান নোহোৱাই গ'ল মতুলৰ মোবিল ক'তো চ' এইবাৰ ভাবিলোঁ কি বাজাজৰে ভৰাই লওঁ সুইপ বেলে ভাইয়া রুক যাইয়ে আমি জানি দিজে বাজার সারে মোবিল তো ভরাইল তারপর তো আরো হয়ে থাকি মানে মতলত তো ভরাম পিছত মতলত তো ভরাম লিকুমলি আছে লিকুমলিতো কিন্তু সিমান এটা মানে কি প্রিমিয়াম হয় অল্প দামি হয় কস্টলি হয় ভালে হয় কিন্তু কস্টলি হয় অলপমান সো ভাবিলেও ইমান কস্টলি ভরাব কিনে অকাত নাই ব্রো আৰু ইয়াতে আপোনালোকক কৈ দিওঁ আৰু গুৱাহাটী যোনখন আছিল গ্ৰেজুৱেট চাইৱালা এইখন গ্ৰেজুৱেট চাইৱালাৰ দোকান ইয়াতে আহি গৈছে আপোনালোকে আহিব পাৰে মই আগৰ ভিডিঅ'টোত বনাই থাকোঁতে মই কৈছিলোঁ বহুত আগৰ ভিডিঅ'টোত কৈছিলোঁ আৰু এতিয়া গ্ৰেজুৱেট চাইৱালা খোলে দিনত কেইটাত খোলে গম নাপাওঁ যদি আজি আহোঁতে যদি খোলা পাওঁ তেতিয়াহ'লে একাপ চাহ খাই কিনে যাব লাগিব গ্ৰেজুৱেট চাইৱালাৰ ভাইৰ হাতৰ পৰা যদি খোলা নাথাকে এদিন আহি কিনে সন্ধিয়া চাহটো খাই কিনে যাব লাগিব মই ইমান জলদি আহি পাই গ'লোঁ নেকি এতিয়ালৈকে চাৰ্ভিচিং চেণ্টাৰে খোলা নাই এইফালে মোক মাতিছিল 8:30 ইফালে টাইম হৈছে 8:23 আৰু এতিয়ালৈকে চাৰ্ভিচিং চেণ্টাৰ খোলাই নাই 7 মিনিট আছে ইয়াতে চাই বাই পি লেতে হে উচকে বাদ মিলতে হে আপলোক আছে ঠিক আছে যাওঁ চাই বাই পিতে আমি হালকা যে ৱাশ্বিং পুৰা 2 মাহমানৰ মূৰত আজি ৱাশ্বিং হৈ আছে হাল আৰু পুৰা বোকা হৈ আছিল এতিয়া পুৰা চাফা হৈ গৈছে একদম এইফালে এখন দমি আছে আৰু ভিতৰত কেইখনমান আছে হয় গাইছ তো টাইম হৈছে বৰ্তমান 2:30 বাজি গ'ল 2:30 লাঞ্চ টাইম হৈ আছে আৰু মই আহিছিলোঁ 8:23 তেতিয়াৰ পৰা এতিয়ালৈকে মই ৰখি আছোঁ চেঞ্জ পকাত এটাৰ লগতে ইমান টাইম যায় উন্নতি বাজাৰ চাৰ্ভিচিং চেণ্টাৰত এইটো গম পোৱা নাছিলোঁ আৰু কিন্তু ষ্টাফ ভাল কিন্তু যিখিনি ৰিচেপশ্যনিষ্ট আছে এজন আছে ল'ৰা এজন মানে ব্যৱহাৰে নাজানে মই ডাইৰেক্ট কথা কৈছোঁ ব্যৱহাৰ নাজানে আৰু এতিয়া মই উন্নতি বাজাৰৰ ভিতৰতে আছোঁ আৰু কোনো নাই মানুহ আছে চবেই গুচি গুচি গ'ল ভোক লাগিছে কাবাৰ কিবা খাব কিনে গ'ল আৰু মই এতিয়া বহি আছোঁ দেখা পাইছোঁ চব খালি এইটো
মানে ওয়েটিং রুম বহি আছো আর সবাই লাঞ্চত আছে যখন মানে মেকানিক্স আছে সবাই লাঞ্চত আছে আর এটা বহি আছো আর সিহতে মো আটটা বাজাত মানে যেটা 8:40 মানে রিসেপশনত যাই সে মানে এপয়েন্টমেন্ট লওয়া আসে এনেকা এনেকা তারপর সিহতে মানে রিসেপশনত যখন লড়াই লিখেছিল সে কে 4:30 বাজাত তোমার বাইক দিম তারপর মনে কৈছো 8টা বাজাত দিকে যদি 4:30 বাজাত পাও তাহলে 11টা 12টা বাজাত মাতব লাগে তারপর ঠিক আছে না আগর বাইকখিনি আছে বা আগর কিবা আছে সো এখানে কলো কি আগর পেন্ডিং কামখিনি কৰি ল'ব লাগিছিল আগৰ পেণ্ডিং যিখিনি বাইক থৈ গৈছে সেইখিনি পিছত কৰিলে আৰু কাষ্টমাৰ ৰখি আছে বহুত তেনে এজন মানুহ আহি কিনে গুচি গৈছে মানে গালি গালাজ কৰি কিনে গুচি গৈছে চ' ছাৰ্ভিচিং চেণ্টাৰত সেইখিনি বস্তু চাব লাগে আৰু চ' সেইখিনি বস্তু চাব লাগে ছাৰ্ভিচিং চেণ্টাৰত হাত বিষাই গৈছে সেইকাৰণে কেমেৰা সেইটো মানে মোবাইলটো ইফালে লৈ ল'লোঁ তো সেই আৰু ইফালে দেখা পাইছে এই তলত চব এটা বাইদেউ এজনী আছে তাই তেওঁ গুচি আছে এতিয়া আৰু যিমান মেকানিক আছিল চবেই লাঞ্চত গৈছে ৰখি আছোঁ আৰু কি হয় নাজানো ইমান টাইম ৰখিব পাৰি নেকি 8:30 পৰা ৰাতিপুৱা এতিয়া 2টা বাজি গ'ল হে মোদে বেয়া গৈছে আৰু অলপ কামো আছে সেই কামখিনিও মোৰ আজি নহ'ল 2টা বাজিয়ে গ'ল যিহেতু 12টা বজাৰ পৰা কাম আছিল মই আছোঁ 8টা বজাত আহিলে 12টা বজাৰ আগত মোক দি দিব কিন্তু 12টা বজাৰ আগতো মোক নিদিল লগ পাইছোঁ অলপ পিছত যেতিয়া বাইক চাইক কৰা হৈ যাব চেইনটো বদলাই দিল 8টাৰ পৰা এতিয়া 2টা বাজিল চেইনটো বদলাই দিল চেঞ্চ পকেটটো বদলাই দিল কিন্তু এতিয়ালৈকে মোবিল চবিল একো দিয়া নাই মানে এবাৰ ইফালে তেনেকৈ চ' লগ পাইছোঁ এইফালে মেকানিক আহি আছে গোটেই লাঞ্চ কৰি আছে সেইটো ৰুমত চ' লগ পাইছোঁ আপোনালোকক আপোনালোক চেঞ্চ পকেটৰ ডমিনাৰ ফোনটো কিমান কি প্ৰাইচ হয় গোটেইখিনি ভিডিঅ'ৰ এণ্ডত কৈ আছোঁ বা মই কি কি চেঞ্চ কৰিলোঁ বা কি কি বস্তু লগালোঁ নতুন গোটেইখিনি কৈ আছোঁ 8000 মই থাৰ্ড চাৰ্ভিচিং দিছিলোঁ তাৰপিছত এইটো মোৰ পেইড চাৰ্ভিচিং হ'ব পেইড চাৰ্ভিচিঙৰ ডমিনাৰ 400ৰ কিমান কি প্ৰাইচ যায় লগতে চেঞ্চ পকেটৰ লগত সেইটো আৰু কিমান কি প্ৰাইচ যায় গোটেইখিনি আপোনালোক কৈ আছোঁ লগ পাইছোঁ গাইছো এইফালে বাইক একদম আৰু এবাৰ থৈ দিল চাগে আৰু বহুত বেছি দেৰি হৈছে আজি চ' এতিয়া মই পুৰা ফালি ফুলি যাব লাগিব আৰু ঘৰত যাই কিনে এইটো ভিডিঅ' এণ্ড কৰিব লাগিব চ' এতিয়া ঘৰত যাই কিনে লগ পাম বাবে গাইছ এইফালে দেখা পাই আছোঁ মানে চাগে এইটো হৈছে মোবিল এইফালে এইটো এটা অইল ফিল্টাৰ আৰু এইফালে চেঞ্চ পকেট এইটো চেঞ্চ পকেটত লৈছে 3157 টকা এইফালে আছে ডাম্পাৰ কুলপিং এইটো আছে 347 ফিল্টাৰ এলাইনমেণ্ট আছে 261 গোটেইখিনি আপোনালোকে চাই ল'ব পাৰে কোনটোত কি কি চেঞ্জ কৰিছোঁ আৰু কৈ আছোঁ কেবুল ক্লাছ চেঞ্জ কৰিছোঁ স্পাৰ্ক প্লাগটো চেঞ্জ কৰিছোঁ আৰু এইফালে লেবাৰ চাৰ্জখিনি লৈছে যিহেতু পেইড চাৰ্ভিচিং এইটো লেবাৰ চাৰ্জখিনিখিনি লৈছে পেইড চাৰ্ভিচিং ফলত দেখা পাই আছে 428 অল টোটেল হৈ কিনে হৈছে 727 প্লাছ ইয়াতে আপুনি 1টা 2টা 3টা 4টা 5টা 6টা 7টা 8টা 9টা টোটেল বস্তু হ'ল 9টা আৰু সেই 9টাৰ গোটেই টোটেল ইফালে মিলাই কিনে দেখা পাইছে 5773 আৰু অলমষ্ট 6000ৰ ওপৰত গৈছে গোটেইখিনি পেইড চাৰ্ভিচিং কৰা হোৱাৰ পিছত এইফালে আপুনি দেখা পাইছে চেঞ্চ পকেটটো মেইন আছিল এইটো কিট চেঞ্চ পকেট ইটোফালে এইটো মেইন আছিল আৰু এইফালে এইটোৰ দাম হৈছে 3157 টকা আৰু এইফালে যিখিনি প্লাগ স্পাৰ্ক প্লাগ এইবিলাক মই চেঞ্জ কৰা নাছিলোঁ এইবাৰ কৰি ল'লোঁ চেঞ্জ প্লাছ কেবুল ক্লাছডাল মানে তিনিডাল হেৰিত থাকে মানে ফিটিং হৈ থাকে তাৰে দুডাল ছিঙিয়ে গৈছিলে এডালত লাগি আছিলে কাৰণে এইডালত চেঞ্জ কৰি ল'লোঁ বাকী এইখিনিয়ে চেঞ্জ কৰিব লগা আছিল এইখিনি চেঞ্জ কৰি ল'লোঁ এতিয়া পূৰা বাইক মজা হৈ আছে গাইছ আপোনালোক কিমান কি খৰচ হ'ল গোটেইখিনি দেখাই দিলোঁ টোটেল খৰচ হ'ল 5777 প্লাছ 727 এইখিনি মোৰ খৰচ হ'ল আৰু বাইকখনৰ ওপৰত এইখিনি মোৰ চুনা লাগি গ'ল আজি তথাপি একো নাই এতিয়া চলাই কিনে যিটো ফিল পাই আছোঁ পূৰা এটা মজা ফিল হৈ আছে বাইকখন কিন্তু আগতে চলাওঁতে পূৰা বেমাৰী ফিল হৈ আছিল কিন্তু এতিয়া মজা একদম ফিল হৈ আছে আৰু মই দেখা দিলে আৰু বহুতে কৈ আছে অনুৰাগ ভাইক লগ ধৰা নাই নেকি বাবু ভাইক লগ ধৰা নাই নেকি বাবু ভাইক লগ ধৰিব যোৱা নহ'ল মোৰ অলপ কাম আছিলে কিন্তু যোৱা নহ'ল তেওঁ যদি আকৌ যিটো ৰাইড কৰি কিনে যেতিয়া গুৱাহাটীদি আহিব নিশ্চয় লগ ধৰিবলৈ চেষ্টা কৰিম এইখিনি আছিল আজি ভিডিঅ' আৰু ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগ পাম বেলেগ এদিন বেলেগ এটা ব্লগত তিল দেন টাটা বাই বাই ইনষ্টাগ্ৰামৰ আইডিয়াতে আছে গৈ কিনে ফ'ল' কৰি ল'ব তিল দেন টাটা বাই বাই বুম বুম